সমগ্র অসমৰ লগতে তিনিচুকীয়াতো জ্বলিছে কেবৰ বিৰুদ্ধে জুই। অসমৰ বিভিন্ন দল সংগঠনৰ লগতে জনসাধাৰণে জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত আৰু জনজাতিকৰণৰ দাবীত বিভিন্ন সময়ত আন্দোলন কৰি আহিছিল যদিও কোনো গুৰুত্ব প্ৰদান কৰা দেখা নগ'ল কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে। সেয়েহে সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলন, তিনিচুকীয়া জিলা সমিতি, সদৌ তিনিচুকীয়া জিলা চুতীয়া ছাত্ৰ সন্থাই পৃথক পৃথককৈ থানা চাৰিআলিত আৰু সদৌ মৰাণ ছাত্ৰ সন্থা মাকুম আঞ্চলিক সমিতিয়ে মাকুমত ৰাইজৰ সহযোগত নৰেন্দ্ৰ মোদী, অমিত শ্বাহৰ লগতে সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি দাহ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে আৰু চৰকাৰক সকীয়াই দিয়ে যে এই বিধেয়ক বাতিল কৰাৰ লগতে ছয় জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰক, অন্যথা চৰকাৰৰ বিৰুদ্ধে তীব্ৰতৰ প্ৰতিবাদ সাব্যস্ত কৰা হ'ব। অমিত শ্বাহ ডাঙৰীয়াৰ লগতে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমি প্ৰতিযোগিতা কাৰ্যসূচীয়ে আৰম্ভ কৰিছো, কাৰণ অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়ক আইন 2016 সম্পূৰ্ণভাৱে বাতিল কৰিবৰ কাৰণে অসমৰ ৰাইজ লগতে উত্তৰ পূৰ্বাঞ্চলবাসীয়ে সম্পূৰ্ণ নস্যাত কৰিছে। তৎসত্ত্বেও অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যিধৰণে অসমত এখন এনেকুৱা আইন যিখন আইনে অসমৰ সংস্কৃতি, ভাষা, কলা, সংস্কৃতি সকলো সম্পূৰ্ণ নিকাশ কৰা এটা আমি দেখিছো। সেয়েহে আমি ধিক্কাৰ জনাইছো আৰু অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি প্ৰশ্ন কৰিছো, আপুনি যেতিয়া জাতীয় নায়কৰ দৰে ভূমিকা গ্ৰহণ কৰি এই বিল আপুনি বিৰোধ কৰক, অন্যথা আপোনাক কিন্তু খলনায়ক হিচাপে অসমৰ ৰাইজে কিন্তু আপোনাক খলনায়ক হিচাপে চিহ্নিত কৰিব। আৰু আজি আমি যি প্ৰতিমূৰ্তি তাৰ কাৰ্যসূচী লৈছো, সেই প্ৰতিমূৰ্তি তাৰ কাৰ্যসূচীকেইটা আপোনাক অসম চৰকাৰৰ লগতে কেন্দ্ৰীয় চৰকাৰকো আমি জনাই দিছো যে অনাগত দিনত আমাৰ যি আন্দোলন অব্যাহত থাকিব তাৰ কাৰণে যিকোনো উদ্ভৱ পৰিস্থিতি হলে কিন্তু অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে সম্পূৰ্ণ জগৰীয়া হ'ব। আমি 5 ডিচেম্বৰ 2019 অসমৰ প্ৰধান অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, অসমৰ বিত্ত আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ, লগতে জনজাতি পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰামৰ আমি এই 5 জনৰ আমি প্ৰতিমূৰ্তি দাহ কৰিলোঁ। এইটো কাৰণে দাহ কৰিলোঁ, আজি ভাৰতবৰ্ষত ভাৰত চৰকাৰে যিখন কেব আনিব বিচাৰিছে, নাগৰিকত্ব সংশোধনী বিধেয়ক 2016, অসমৰ দল সংগঠনৰ জাতীয় আৰু জনগোষ্ঠীয় ইমানবিলাক দল সংগঠনৰ ৰাইজৰ ইমানবিলাক প্ৰতিবাদ হোৱা স্বত্তেও কিন্তু আজি ভাৰত চৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়ক আনি যি ভাৰতত ধৰ্মৰ নামত ৰাজনীতি কৰি, ধৰ্মৰ নামত বিভাজন কৰি আচলতে লাখ লাখ হিন্দু নাগৰিকত্ব আচলতে ভাৰতীয় নাগৰিক হিচাপে কৰিব বিচাৰিছে, এই ক্ষেত্ৰত আমি সদৌ মৰাণ ছাত্ৰ সন্থাৰ মাকুম আঞ্চলিক সমিতিয়ে তীব্ৰ গৰিহণ দিছোঁ। ভৱিষ্যতৰ দিনত যদি অতি শীঘ্ৰে যদি এই কেবখন, এই নাগৰিকত্ব সংশোধনী আইনখন যদি বাতিল নকৰে, তেতিয়াহ'লে ইয়াতকৈ আৰু জংগী আন্দোলনৰ কাৰ্যসূচী আমি হাতত ল'ম। আৰু ইতিমধ্যে
যোৱা তিনি তাৰিখে যোৱা তিনি ডিচেম্বৰ তাৰিখে অসমৰ লগতে মৰাণ চাতনাৰ লগতে অসমৰ বিভিন্ন জাতীয় আৰু জনগোষ্ঠীয় সংগঠনক নিমন্ত্ৰণ কৰি ভাৰত চৰকাৰে যি আলোচনা কৰিলে সেই আলোচনাৰ ভৈকুভাৱনা হ'ল। ইমানবিলাক দল সংগঠনৰ কথা কোৱাৰ পিছতো দাবী কৰাৰ পিছতো কিন্তু ভাৰত চৰকাৰে কিন্তু অসমৰ দল সংগঠনৰ কথা নুশুনিলে। আৰু তাৰ পৰৱৰ্তী দিনত অৰ্থাৎ যোৱাকালি 4 ডিচেম্বৰ তাৰিখে ভাৰত চৰকাৰৰ কেবিনেটে এই কেবখন অনুমোদন জনালে। আমি শুনিবলৈ পাইছোঁ জানিবলৈ পাইছোঁ যে অতি শীঘ্ৰে অহা 9 আৰু 10 তাৰিখে ভাৰত চৰকাৰৰ দুইখন সদনত এই কেবখন উত্থাপন কৰিব বুলি আমি ইতিমধ্যে অৱগত হৈছোঁ। আচলতে আমি এটা কথাই কৈছোঁ ভাৰত চৰকাৰক, ইমানবিলাক দল সংগঠনৰ প্ৰতিবাদ কৰা স্বত্তেও যদি ভাৰত চৰকাৰে আমাৰ কথাবোৰ নুশুনে, অসমৰ খিলঞ্জীয়া ৰাইজৰ কথা নুশুনে, তেতিয়াহ'লে ইয়াতকৈ আৰু জংগী আন্দোলন হ'ব। আৰু এটা কথা কওঁ, অসমৰ মৰাণ জনগোষ্ঠীৰ লগতে অসমৰ 6টা জনগোষ্ঠীয়ে যি জনজাতিকৰণৰ প্ৰাপ্য অধিকাৰ ইমান দিনৰ পৰা বিচাৰি আহিছে আৰু এই জনজাতিকৰণৰ অধিকাৰ প্ৰাপ্য বিচাৰি অহাৰ পিছতো কিন্তু ভাৰত চৰকাৰে মৰাণ জনগোষ্ঠীৰ লগতে অসমৰ 6টাকৈ জনগোষ্ঠীক জনজাতিকৰণ দিয়া নাই। তো সেইটো কাৰণে আমি আচলতে আজি তাৰিখত কেবখন বাতিল কৰিব লাগিব আৰু জনজাতিকৰণ মৰাণ জনগোষ্ঠীৰ লগতে 6টা জনগোষ্ঠী কৰিব লাগিব বুলি আমি আচলতে আজি এই 5জন মানুহক আমি প্ৰতিমূৰ্তি দাহ কৰিম। লগতে অসমৰ লগতে তিনিচুকীয়াৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠন একত্ৰিত হৈ কিনি আমি এটা কথা আপোনালোকৰ সংবাদ মাধ্যমে যোগেদি অসমৰ যি জাতিদ্ৰোহী, অসমৰ যি বিশ্বাসঘাতকৰ যি চৰকাৰ আৰু কেন্দ্ৰৰ যি জাতিদ্ৰোহী আৰু বিশ্বাসঘাতক চৰকাৰ, এই চৰকাৰক আমি স্পষ্টভাৱে ক'বলৈ বিচাৰিছোঁ, নাগৰিকত্ব সংশোধনী বিধেয়ক আমি কোনো পৰ্যায় না নামানো, না কেতিয়া মানিছিলোঁ, না কেতিয়া ভৱিষ্যতে কেতিয়াও নামানো। আমি আপোনালোকৰ মাধ্যমে ক'বলৈ বিচাৰিছোঁ, অসম কোনো বাংলাদেশৰ পৰা অহা হিন্দু বাংলাদেশীয়ে হওক, লাগিলে মুছলমান বাংলাদেশীয়ে হওক, এই বিদেশীসকলৰ কোনো চৰণীয়া পথাৰ নহয়, অসম কোনো ডাম্পিং গ্ৰাউণ্ড নহয় অবৈধ বাংলাদেশীসকলৰ। আমি স্পষ্টভাৱে ক'বলৈ বিচাৰিছোঁ, আমাৰ দেহত তেজৰ শেষ বিন্দু থকালৈকেই আমি নাগৰিকত্ব বিধেয়ক বাতিল কৰিম আৰু বিধেয়ক বাতিল কৰিবই লাগিব। আৰু এটা কথা স্পষ্ট ক'বলৈ বিচাৰিছোঁ, অসমীয়া জাতিৰ এটা এনেকুৱা এটা জটিল সন্ধিক্ষণত, অসমীয়া জাতি এটা এনেকুৱা এটা সংকটময় পৰিস্থিতিত, অসমৰ যি মাননীয় মুখ্যমন্ত্ৰী, যি জাতীয় ন্যায়িকৰূপে খ্যাত যি সৰ্বানন্দ সোণোৱাল, লগতে অসমৰ যি মাননীয় বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, এই দুয়োজনেই দিল্লী আৰু নাগপুৰৰ বিৰুদ্ধে তেওঁলোকে মাত মাতিবলৈ সাহস নথকাৰ কাৰণেই দিল্লীৰ যি কেন্দ্ৰীয় চৰকাৰ, এই জাতিদ্ৰোহী চৰকাৰখনে পুনৰবাৰ লোকসভাত নাগৰিকত্ব সংশোধনী বিধেয়কখন উপস্থাপন কৰিবৰ কাৰণে তেওঁলোকে সম্পূৰ্ণ প্ৰস্তুতি চলাইছে। ইয়াত আমি সদৌ মত ছাত্ৰ সন্মিলনৰ লগতে অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনে, লগতে অসমক ভাল পোৱা, মনে প্ৰাণে ভাল পোৱা প্ৰতিজন নাগৰিকেই পূৰ্বতে তীব্ৰ বিৰোধ কৰিছিলোঁ, আজিও কৰিম, ভৱিষ্যতে কৰিম। কেব কোনো পৰ্যায়ে অসমৰ কোনো খিলঞ্জীয়া ভূমিপুত্ৰ, অসমক ভাল পোৱা কোনোজন ব্যক্তিয়ে কেতিয়াও নামানে, এই কেব বিৰোধ বাতিল কৰিব লাগিব। আৰু এটা কথা মই ক'বলৈ বিচাৰিছোঁ, বৰ্তমান সময়ত অসমৰ যি পৰিস্থিতি, অসমীয়া জাতি এনেকৈ জটিল সন্ধিক্ষণত, অসমৰ যিবিলাক খিলঞ্জীয়া নাগৰিক, অসমৰ 3.28 কোটি যি জনসংখ্যা, এই জনসংখ্যাসকলে এতিয়া কেৱল ঘৰতে শুই বহি থাকিলে নহ'ব, এই কেবৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হ'ব লাগিব, কেবৰ বিৰুদ্ধে তেওঁলোকে তীব্ৰ প্ৰতিবাদ গঢ়ি তুলিব লাগিব। অন্যথা কিন্তু অসমখন অতি সোনকালে অসমীয়া জাতি অসমতে আমি ভগনি হ'ব লাগিব, আমি সংখ্যালঘু পৰিণত হ'ব। তিনিচুকীয়াৰ পৰা বিবেক বৰা, অসম টুডে'।